नमस्कार बंधुसকল জ্যোতিষ ব্লগলে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। বন্ধুসকল আজি মোৰ ৰেচিপিত আপোনালোকৰ বাবে লৈ আহিছো চিকেন উইথ মসুৰ ডাল এণ্ড পাপায়া। আহয় আজি মোৰ ৰেচিপিত আপোনালোকৰ বাবে আনিছো মসুৰ ডাল আৰু অমিতাৰ সৈতে মাংসৰ গ্ৰেভি। তেনেহলে ৰেচিপিটো বনাও হকচোন। ইয়া কেৰাহিত মিঠাতেল দি লৈছো আৰু মিঠাতেল গৰম হলত দিছো। गोटा जीरा अपने मोर रेसिपिबाधारण देखिसे सके जी बना मैं प्रथम गोटा जीरा प्राय रेसिपिपरते दिए मोर भल लगे और इतना दूँ पिंज एखिला तेजपात और शुकान जलकिया दूटा दूँ ज्वला ना और कईटाम कैसा पका जलकिया दीसूँ गोटाक दूँ एकदम भागि दिल बहुत ज्वला हम আৰু ইয়া নহৰু পেষ্ট আৰু আদা পেষ্ট দিছোঁ। হালধি দিছোঁ, হালধি অকণমান কমকৈ দিছোঁ মাংসত যিহেতু হালধি খাদ্য আছে। ধনিয়া গুড়ি, জিয়া গুড়ি দি ভালদৰে লৰাই দিছোঁ। পিঁয়াজখিনি আৰু মছলাখিনি ভাজকালত এয়া দিছোঁ মাংস আৰু আগতেও কৈছোঁ মাংসত হালধি সানি থোৱা আছিলে সেয়ে তেলত মই কমকৈ দিলোঁ আৰু মাংস দিয়াৰ পিছত লৰাই দিলোঁ আৰু অকণমান মিট মছলা দিছোঁ এচামুচমান দিছোঁ সৰু চামুচেৰে অকণমান গৰম মছলা দিছোঁ বহুত বহুত দিয়া নাই মছলাখিনি অকণমান কাশ্মীৰ ৰেড চিলি দি দিছোঁ কালাৰটো ভাল হ'ব। সাধাৰণতে মাংস বনালে আমি যিমান ভাজোঁ সিমান দেৰিয়ে ভাজিব লাগিব। আমাৰ মাংসখিনি ভাজ খাই গ'ল আৰু এতিয়া দিছোঁ বিলাহী। বিলাহী দি পুনৰ অকণমান দেৰি ভাজিম কাৰণ বিলাহীখিনি অকণমান গলিব লাগিব। আৰু এই ৰেচিপিটোত আপোনালোকে ইচ্ছা কৰিলে আলু দিবও পাৰে বা নিদিবও পাৰে নিজৰ কথা। এয়া চব বিলাহী গলি গৈছে, মই মাজে মাজে ঢাকোনখন লগাই দিছোঁ আৰু মাংসখিনিৰ পৰা তেল ওলাইছে আৰু দিছোঁ আলু। আলু সৰহকৈ দিয়া নাই, ডাঙৰ চাইজৰ আলু এটা দিছোঁ কাৰণ আলু খাই ঘৰৰ সকলোৱে ভাল পায়। এয়া সোৱাদ অনুসৰি দিছোঁ নিমখ। আলু দিয়াৰ পাছত মাংসখিনি ঢাকোন লগাই অলপ দেৰি ভাজি ল'লোঁ আৰু এয়া চাওক তেল পূৰা বিৰিঙি আছে আৰু এমুঠিমান দাইল মচুৰ দাইল তিয়াই থৈছিলোঁ এঘণ্টামান আৰু মচুৰ দাইলখিনি মাংসত দি দিছোঁ। দি পেলাই পুনৰ লৰাই দিছোঁ ভালদৰে। মাংস আলু লগতে আৰু মচুৰ দাইলখিনিও যে সিজিব লাগিব সেয়েহে পানী অকণমান দি দিছোঁ আৰু দি ভালদৰে লৰাইছোঁ। এতিয়া অকণমান দেৰি সিজাই ল'ম। এয়া পূৰা সিজি আছে আমাৰ মাংসখিনি আৰু দাইলখিনিও অলপ অলপ গলিবলৈ আৰম্ভ কৰিছে আৰু পকা অমিতা 5 পিচমান দি দিছোঁ। ইচ্ছা কৰিলে বেছিও দিব পাৰে, মোৰ আচলতে কমকৈ দিছোঁ 5 পিচ দিছোঁ। অকল মচুৰ দাইল নিদিয়ে পকা অমিতা দিও বনাব পাৰে, খুব ভাল লাগে। আৰু ময়ো মাংস আমৰ লগতো বনাইছোঁ পকা আমৰ লগত, আপোনালোকে ৰেচিপিটো চাব পাৰে ডেছক্ৰিপশ্যন বক্সত লিংকটো দি থোৱা আছে। আৰু ইয়াত পানী দি দিছোঁ। এতিয়া মাংস দাইল অমিতা আৰু আলুখিনি সিজিলেই আমাৰ মাংসৰ ৰেচিপি হৈ যাব। এতিয়া ঢাকোন লগাই দিছোঁ। এয়া ঢাকোন দাঙি দিছোঁ, চাওক মাংস পূৰা স্পীডত একদম হাই ফ্লেমত গেছ দি আছে, মাংস সিজি আছে। আকৌ ঢাকোনখন লগাই দিছোঁ আৰু চাওক এয়া মাংস আমাৰ হৈ গ'ল, প্ৰায় 20 মিনিটমান সিজালোঁ, গ্ৰেভি হৈ গ'ল। খাবলৈ বিৰাটেই টেষ্টি লাগিলে। আপোনালোকে যদি এইদৰে মচুৰ দাইল আৰু পকা অমিতা দি মাংস বনাই খোৱা নাই বনাই খাব কিন্তু। আৰু একেবাৰে শেষত দিছোঁ ধনিয়া পাত, মান ধনিয়া দিছোঁ। মান ধনিয়া দিলে খুবেই টেষ্টি লাগে। এয়া হৈ গ'ল আমাৰ অমিতা মচুৰ দালিৰ লগত মাংস, লোকেল চিকেন দেই। খাবলৈ বিৰাট টেষ্টি লাগিছিলে, কালাৰটো দেখিছেই নিশ্চয় কিমান ধুনীয়া হৈছে। আৰু বন্ধুসকল আজি ৰেচিপিটো চাই কেনে পালে বাৰু? যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু জ্যোতিষ ব্লগ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহ পাই থাকিবলৈ কাষতে থকা বেল আইকনটো টিপি দিব। আজিলৈ আহোঁ তেন্তে, বাই বাই।